কি অথলে যাব পাৰে ইমান ইমান পাপ কি পৃথিৱীয়ে সহ্য কৰিব পাৰে মোৰ আজন্ম সাধনাৰ সফলতা অদূৰ দুৰ্যোধন তুমি ৰজ ৰজস্বৰ আৰু মই নিশ্চিত অন্নহেবি তুমি দুৰ্যোধন তুমি হত জীৱিত ভ্ৰাতাৰ জ্যেষ্ঠ আৰু হত প্ৰেতাত্মাৰ কনিষ্ঠ তোমাতে মোতে ইমান প্ৰভেদ আকাশ ইমান তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ স্নেহৰ বৰ্ধিতা মাতো আৰু বেছি পোৱা নাই দিগন্ত প্ৰসাৰী লহ লহ জিহ্বা মেলি অগ্নি জ্বলি উঠিছে এটি দুটি পতংগতাত জাপ দিছে কাৰ ভাগ্যৰাই তাক নিবাৰণ কৰাৰ এফালে তেজৰ ঢৌ উঠিছে আৰু তই গীতৰ ৰাগিনী তুলিছ এফালে মৃত্যুৱে মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ ক্ষুধা ঢালিছ নাই ঠিক কৰিছ তই ঠিক কৰিছ আজি আনন্দ কৰ আজি উৎসৱ কৰ আজি মহোৎসৱ কৰ কুৰুকুল যায় আজি দুৰ্যোধন যায় আজি অস্থিৰাপুৰ যায় আৰু তই আনন্দ কৰ উৎসৱ কৰ মহোৎসৱ কৰ শল্য মামা কোৱা কিহৰ উৎসৱ শল্য যুদ্ধ জয়ৰ উৎসৱ যুদ্ধ জয়ৰ উৎসৱ ঠিক কৈছো শল্য এফালে দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে আৰু শল্য আনফালে পাণ্ডৱ বিভংগে পলাইছে নাই মামা ধৃষ্টদ্যুম্নৰ হাতত নিহত আৰু আমি পৰাজিত মামা শল্য তুমি বৰ সুন্দৰ মিছা ক'ব জানা মিছা নহয় মামা ই সত্য সত্য মামা দ্ৰোণাচাৰ্য হত হয় আৰু কৌৰৱ পৰাজিত হয় মামা এয়া তুমি কি শুনালা শল্য এয়া তুমি কি শুনালা
বেজাৰ কৰিলে আৰু এতিয়া কি হ'ব মামা? কি বেজাৰ কৰাৰ কথা কোৱা হে? আজি মোৰ বুক ভাগি যায়। চকুৰ আগত অহল্য, চকুৰ আগত মই অন্ধকাৰ দেখিছো। ধৈৰ্য ধৰক মামা, ধৈৰ্য নেহেৰুৱাবা। তুমি যদি অধৈৰ্য হোৱা, ধৈৰ্য ধৰক, কোনে সান্তনা দিব? ঠিক কৈছা। মই অধৈৰ্য হলে নহব। নহ'ব মামা। এতিয়াও সময় আছে। কোন সহ্য বিজ্ঞান এতিয়াও হীন হোৱা নাই। এতিয়াও আমাৰ শক্তি সামৰ্থ্য আছে। ৰবা, বুজিব পাৰিছো ইয়াৰ ভিতৰত কথা আছে। হল্য, মামা হল্য, তুমি এইবাৰ সেনাপতি হ'ব লাগিব। হল্য, তুমি এইবাৰ সেনাপতি হ'ব লাগিব। হল্য, মামা তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা ভীষ্ম আৰু প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্য নোহোৱা তুমি। হল্য, তুমি পাৰিবা। হল্য, তুমি পাৰিবা। পাৰিম মামা। এদিনৰ ভিতৰতেই পাণ্ডৱক হৰুৱাই কৌৰৱৰ জয় ধ্বজা উৰুৱাব পাৰো। পাৰিবা। কিন্তু কোনো কিন্তু নাই। হল্য, কোনো কিন্তু নাই। কাকো বিশ্বাস কৰিব নোৱাৰি। হল্য, কাকো বিশ্বাস কৰিব নোৱাৰি। কোৱা হল্য, দুৰ্যোধনৰ মান তুমি ৰক্ষা কৰিবা। কৰিবা হল্য? কৰিম মামা। বেছ, অত দিনে যুদ্ধৰ গতি নিৰীক্ষণ কৰি আহিছো আৰু নকৰো। শুনা মামা, সেনাপতি হৈ পাণ্ডৱৰ নাম মচি পেলাবা এই পৃথিৱীৰ পৰা। তুমি পাৰিবা। তুমি পাৰিবা। কিন্তু কৰ্ণক যদি মহাৰাজে সেনাপতি পতায়? কৰ্ণ আকৌ বীৰ। আৰু হল্য, মামা এইবোৰ বাদ দিয়া। বলা যুদ্ধৰ আয়োজন কৰো। বলা। তয়ো পতংগ, তয়ো চাঁদনি।